Hey guys, welcome back to my YouTube channel, Prosenjit Vlog. Guys, aji aso Mohoripara, ekhane sob Mohoripara. Aro mur pichhale ase, eta sob Uttor Betna High School. Ekhon High School te mu porishilo, metrik dishilo eya pray. Aro mur logot ase, tomar naam ki asil? Bitan Das. Bitan Das. Mane aji ami goyesu Mohoripara Uttor Betna High School eya pichhale jitu field ase. Fieldot mane ki hoy ase? Assam Police-or running practice hoy ase. To apnalok dekham aro ekhon din jabo bani mane school pichhale ase Uttor Betna High School-or main gate Sok established 1953. Ephra sok football khelia sa aruya theta auditorium hall sa meeting sitting hoy. Aruya sa amar school to mane ekhon sa moi pora high school khon jor pora moi matric disilo. Ephra sok ephra mane boro medium aru ephra sa essence medium. Hena? Tumi yate porishilo niki? Moi yate porna hoy. Acha acha. Moi yate porishilo. Guys ephra sok ei phale dekha bese ei phale etu hoyse amar cycle stand asil agote. Etiao cycle stand hoy. Aru ephra aru eta cycle stand ase. Ei phale sok Puloni, the fellow office room, teacher staff room, Araikon is a scholar Honmuk, Jotami Tioho, Partona Goislo, Arifalasok, Dangonor, Amgos Black, Amgos Bilakopami, Agote, Jironi Timot, Ampari Casillo, Mazamaja, teacher of Galimunislo, Vetiami Jam, Pildot, Efeladi Javoro, Efelad Rastasa, Eoise Mana Utrobin, the school of Pispal, Ariatada, Dangor, Rikigos, Belgos, Arifala, Batrumasa. আর ওই ফেলা রান্ধনি ঘর গাইস এতিয়া আছো স্কুলৰ পিছফালে মানে আগতে এখিনি জায়গা পুরা জঙ্গল আছিল মানে গজগছনি আছিল হেবৰ কাটি এফালে সব এটা রুম বনাইছে কিমান ধুনিয়াকে আর এফালে কালা সালা কৰিছে রুম বিলাক মানে গাইস বৰ্তমান এটো হাই সেকেন্ডৰী স্কুল হবলৈ গৈ আছে এতিয়া আমি গৈ আছো উত্তৰবদনা হাই স্কুলৰ ফিল্ডখনত মানে স্কুলৰ পিছফালে তো এফালে গজগছনি আছে আহি গলো পিছফালে ফিল্ডত আৰু আজি বহুত মানুহে প্ৰেক্টিছ কৰি আছে ৰানিং গাইস দেখা পাইছে এইখন আছে এইখন ফিল্ড মানে এই ফিল্ডৰ পৰা প্ৰতি বছৰে প্রায় 6-7 জন ডিফেন্সার সিলেক্ট হয়ে গাইস এই ফিল্ডখন মানে পুরা এলাকা জুড়ে মানে এক পাকত 500 মিটার আছে তো বর্তমান যেহেতু আসাম পুলিশের কারণে রানিং করে আছে অল্প আগভরাই লৈছে উচ্চারণ করে লৈছে তো বর্তমান কি আছে আসাম পুলিশের কারণে বর্তমান এক পাকত আছে 350 মিটার এক পাকত তার মানে নপাক মারিব লাগিব আর নপাক আর আমি এই গোল পোস্ট দিয়ে আছে তার লাগি মারিলে মানে 30-40 মিটারমান বেশি হয় আমি অলপ বেশি মারিব লাগে আর এফালে একদম মানে কি পুরা ফিল্ডটো লৈ কিনে মানে কিমান ইন্টারনেল তো আপোনালোকক মই দেখাই আছো মানে কিমান টাইম লাগিছে এতৰ গতিকে ভিডিওটো চাই থাকক
Guys, এফালে মেলা মানে পুরা রানিং কৰি ভাগৰি গৈছে এৰ কিমান টাইম লাগিছিল 11 মিনিট 10 সেকেন্ড গাইস ইমান আইকো নকয় পুরা ভাগৰি গৈছে অলখমৰ হেৰি আৰু এফালে সম্পক সম্পক কিমান টাইম লাগিছিল তোৰ এই মোৰ 12 মিনিট 12 মিনিট তাতে কিমান টাইম দিয়া কোৱালিফাই 14 মিনিট 14 মিনিট আৰু এনে তোৰ কিমান দিন লাগিছে মানে 12 মিনিট আহুতে মোৰ এক সপ্তাহ এক সপ্তাহ আকো পৰা ৰানিং প্ৰেক্টিছ আছিল আৰু ভাল ভাল অলপ আৰু এনে ধৰ ইয়া যিবিলাকে নেকি ষ্টাৰ্টিং কৰিব বুলি ভাবিছে সেইটো কাৰণে কি ক'ব বিচাৰা কিমান দিন মানে কৰিলে মানে সিহঁতৰ আহি যাব ৰানিং সিহঁতে মানে মিনিমাম টু মান কৰিব লাগিব সিহঁতে মিনিমাম টু মান ৰেগুলাৰলি দুই টাইম কৰিব লাগিব দুই টাইম তেতিয়ালে আহি যাব আৰু ফিটনেছটো কৰিব তাৰপিছত আকৌ ফিটনেছ ধৰিব যিটো ৰানিঙৰ তাৰপিছত আহিব আহি যাব গাইছে বোলে সম্পক সম্পকে মানে আগতে আৰ্মিটো মানে ছিলেক্ট হৈছিল ৰানিঙত তো এবাৰ মানে কি আসাম পুলিচৰ কাৰণে প্ৰস্তুতি চলাই আছে আজি 12 মিনিটত মাৰি দিছে কিমান মাৰিছা 3200 গাইছে এইখন দেখাব আছে ফিল্ড ফিল্ডখন কিমান আছে এক পাকত 350 আৰু মানে কি এইটো ওচৰত দিয়া কাৰণে আৰু আৰু দূৰত্ব কিমান আছিল 500 মিটাৰ লং হ'লে 500 মিটাৰ আৰু এইফালে তলুক তো ঘামি গৈছে কিমান টাইম লাগিল তোমাৰ মোৰ 12.5 লাগিছিল 12.5 মিনিট এইটো কি মানে কিমান দিন প্ৰেক্টিছ কৰাৰ পিছত ইমানটো আহিছে প্ৰেক্টিছ মানে আমি প্ৰায় দৌৰি আছো তিনিমাহমান আৰু মানে এতিয়া বৰ্তমান যিবিলাকে মানে এডমিট ওলাইছে ৰানিঙৰ কাৰণে প্ৰস্তুতি চলাব বুলি ভাবিছে সিহঁতে মানে কিমান দিনৰ পৰা মানে প্ৰেক্টিছ কৰিলে মানে আহিব আৰু যিহেতু বৰ্তমান প্ৰেক্টিছ কৰিম বুলি ভাবি থকা সময় নাইয়ে নাই ন এডমিট ওলাই গ'ল আৰু আমাৰ বাক্সাৰে লাষ্ট যদি আমাৰ ষ্টাৰ্ট হৈছে 24 তাৰিখৰ পৰা যদি আৰু ভাবি থকা সময় নাই আৰু চবেই প্ৰেক্টিছ কৰিব লাগে তোমাৰ কেতিয়া আছে মোৰ 18 নৱেম্বৰ আছে 18 নৱেম্বৰ আৰু লং জাম্প প্ৰেক্টিছ কৰিছা লং জাম্প চলি আছে মাজে মাজে আচ্ছা আচ্ছা আৰু এইফালে এতিয়া লং জাম্প মাৰিব হয় তোলোক ল তলিক কিমান মারলি মই 16 মান হৈছে বেছি হ'ল কিমান মারবা দিয়া তাতে কিমান মারবা দিয়া 11 ফুট কোৱালিফাই দিয়া গাইছ এইফালে সময়ৰ পৰা ভাগৰি গৈছে এই নকা কিয়া এই লাজ কৰা নেকি ঐ দিদিম ৰ এইখিনি এইখিনি দিদিম তো গাইছ এইফালে সুমনে পুৰা মাৰি ভাগৰি গৈছে কিমান মারলি কিমান মান তো গাইছ ফিল্ডখন আছে উত্তৰ বেতন হাইস্কুলৰ পিছফালে আৰু এইফালে চবেই মানে ৰানিং কৰি এতিয়া ভাগৰি গৈছে অলপ ৰেষ্ট লৈ আছে আৰু এতিয়া যাওঁ ঘৰত আৰু ইয়াতে এখন হস্পিটেল আছে এইফালে ওচৰতে আৰু এতিয়া